গুড মৰ্নিং ফ্ৰেণ্ডছ, মই বিভাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আজি মই আপোনালোকৰ বাবে এটা ৰেচিপি লৈ আহিছোঁ আৰু এই ৰেচিপিটোনো কি আপোনালোকক দেখুৱাই আছোঁ আৰু আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব। তেনেহ'লে পলম নকৰোঁ, ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। আজিৰ ৰেচিপিটো হৈছে বাবৰি ভাজি কণীৰ লগত বনাম। এইখিনি হৈছে বাবৰি আৰু এতিয়া মই বাবৰিখিনি ভালদৰে ধুই কাটি ল'ম। বাবৰিখিনি কাটি ল'লোঁ আৰু লগতে এটা পিঁয়াজ আৰু দুটা কেঁচা জলকীয়া কাটি লৈছোঁ। কেৰাহীত তেল গৰম হৈছে, এতিয়া মই ইয়াত দিম পিঁয়াজ। আৰু লগতে কেঁচা জলকীয়াকেইটাও দি দিম। পিঁয়াজখিনি ভজা হৈছে, এতিয়া মই দিম বাবৰিখিনি। আৰু দিম হালধি, লগতে নিমখ, এতিয়া মই ইয়াত কণী দুটা দি দিম। এইখিনি বনাই হৈ গ'ল। বাবৰি আৰু কণীৰ ভাজি বনাই হৈ গ'ল। আজি এই ৰেচিপিটো আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাব। লগতে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু যিসকল নতুন ভিউৱাৰ্ছে মোৰ চেনেলটো চাই আছে, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু নতুন ভিডিঅ' লৈ আকৌ আপোনালোকৰ মাজলৈ আহি আছোঁ। ধন্যবাদ।